মানুহক মাত্ৰ ছফুট মাটি লাগে। এই ছফুট মাটিৰ বাবে নিজ গাঁৱতে ঠাইৰ নাটনি ঘটিছে তফাজুলৰ। ঢিঙৰ ধৰ্ষণকাৰী নিহত তফাজুল ইছলামক জানাজা দিবলৈ গাঁওবাসীয়ে এৰি নিদিয়ে মাটি। মৰ্গৰ পৰা অনা মৃতদেহ ঘৰৰ চোতালত পৰিল আলায়াথানি হৈ। তফাজুলৰ মৃত্যুত হৰ্ষোল্লাস দেখুৱালে সমগ্ৰ ৰাজ্যবাসীয়ে। তফাজুলৰ মৃত্যুত কান্দিবলৈ কোনোবা আছিল যদি একমাত্ৰ নিজৰ পৰিয়ালটো লোক। পুৱতি নিশা ধৰ্ষণকাৰী তফাজুলৰ মৃত্যুৰ বাতৰি প্ৰচাৰ হোৱাৰ পিছতেই জানাজা বৰ্জন কৰিছিল বৰভেটি গাঁৱৰ ৰাইজে। এঘৰীয়া কৰা হৈছিল তফাজুলৰ পৰিয়ালক। বৰভেটি গাঁৱৰ ৰাইজে তফাজুলৰ মৃতদেহ ৰাজহুৱা কবৰস্থানত কবৰস্থ কৰিবলৈ নিদিয়াৰ কথা ঘোষণা কৰিছিল। ইয়াৰ পিছতেই বৰভেটি গাঁৱলৈ তফাজুলৰ মৃতদেহ অনাৰ বাট বন্ধ কৰি দিলে গাঁওবাসীয়ে। মৰণোত্তৰ পৰীক্ষাৰ পিছতে ধৰ্ষণ কাণ্ডৰ মূল অভিযুক্ত তফাজুল ইছলামৰ মৃতদেহ পৰিয়ালক চমজাই দিয়ে ঢিং আৰক্ষীয়ে। কিন্তু থলপথেৰে ধৰ্ষণকাৰী তফাজুলৰ মৃতদেহ নিব নিদিয়াৰ সিদ্ধান্ত লৈ পথ অৱৰোধ কৰে গাঁওবাসীয়ে। বন্ধ কৰি দিয়ে তফাজুলৰ ঘৰলৈ যোৱা পথ। ফলত পানীৰে কলৰ ভূৰত মৃতদেহ ঘৰলৈ নিবলৈ এইদৰে মেটেকা গুচাই পথ তৈয়াৰ কৰিবলগীয়া হ'ল পৰিয়ালে। এবুকু পানীত মেটেকা চাফা কৰি এইদৰে বিলাই বিপত্তিৰ মুখামুখি হ'ল পৰিয়াল। আজি ৰাতিপুৱাই আমি বৰভেটি গাঁওবাসী চবেই একেলগে বহিলোঁ। বহি পেলাই এটা সিদ্ধান্ত কৰিলোঁ, তিনিটা প্ৰস্তাৱ আমি লৈছোঁ তাৰ এগেইনষ্টত, যে সেই ল'ৰাজনক আমি আমাৰ ইয়াত কবৰস্থান যিটো আছে তাত আমি জেগা নিদিওঁ, আমাৰ ৰাইজৰ সিদ্ধান্ত এইটো। তাৰপিছত তাৰ জানাজা আমি নপঢ়োঁ আৰু সেই পৰিয়ালটোক আমি সামাজিক হিচাপে এঘৰীয়া কৰিছোঁ। আমি অপৰাধীৰ লগত নাই, আমি সদায় ন্যায়ৰ লগত আছোঁ। ইফালে তফাজুলৰ জানাজাৰ বাবে পথ আৰু কবৰস্থান এৰি দিয়া বাদেই স্থানীয় লোকে কফিনৰ বাবে বাঁহ এডালো নিদিলে কাটিবলৈ। ঘৰৰ সাঁচতীয়া কাঠ আনি তৈয়াৰ কৰিলে কফিন, কিন্তু কবৰস্থানত ঠাই নাই। বহুপৰ আলায়াথানি হৈ চোতালত পৰি থকা মৃতদেহটো সমাধিস্থ কৰিবলৈ ঘৰৰ পুখুৰীৰ পাৰ কটাৰ বাদে গত্যন্তৰ নাই। পৰিয়ালটোৰ সদস্যসকলে আন কোনো গাঁওবাসী নোহোৱাকৈ নিজৰ মাটিতে জানাজা দিলে ছাত্ৰে ধৰ্ষণকাৰী তফাজুলক। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। মানুহক মাত্ৰ ছফুট মাটি লাগে। এই ছফুট মাটিৰ বাবে নিজ গাঁৱতে ঠাইৰ নাটনি ঘটিছে তফাজুলৰ। ঢিঙৰ ধৰ্ষণকাৰী নিহত তফাজুল ইছলামক জানাজা দিবলৈ গাঁওবাসীয়ে এৰি নিদিয়ে মাটি। মৰ্গৰ পৰা অনা মৃতদেহ ঘৰৰ চোতালত পৰিল আলায়াথানি হৈ। তফাজুলৰ মৃত্যুত হৰ্ষোল্লাস দেখুৱালে সমগ্ৰ ৰাজ্যবাসীয়ে। তফাজুলৰ মৃত্যুত কান্দিবলৈ কোনোবা আছিল যদি একমাত্ৰ নিজৰ পৰিয়ালটো লোক। পুৱতি নিশা ধৰ্ষণকাৰী তফাজুলৰ মৃত্যুৰ বাতৰি প্ৰচাৰ হোৱাৰ পিছতেই জানাজা বৰ্জন কৰিছিল বৰভেটি গাঁৱৰ ৰাইজে। এঘৰীয়া কৰা হৈছিল তফাজুলৰ পৰিয়ালক। বৰভেটি গাঁৱৰ ৰাইজে তফাজুলৰ মৃতদেহ ৰাজহুৱা কবৰস্থানত কবৰস্থ কৰিবলৈ নিদিয়াৰ কথা ঘোষণা কৰিছিল। ইয়াৰ পিছতেই বৰভেটি গাঁৱলৈ তফাজুলৰ মৃতদেহ অনাৰ বাট বন্ধ কৰি দিলে গাঁওবাসীয়ে। মৰণোত্তৰ পৰীক্ষাৰ পিছতে ধৰ্ষণ কাণ্ডৰ মূল অভিযুক্ত তফাজুল ইছলামৰ মৃতদেহ পৰিয়ালক চমজাই দিয়ে ঢিং আৰক্ষীয়ে। কিন্তু থলপথেৰে ধৰ্ষণকাৰী তফাজুলৰ মৃতদেহ নিব নিদিয়াৰ সিদ্ধান্ত লৈ পথ অৱৰোধ কৰে গাঁওবাসীয়ে। বন্ধ কৰি দিয়ে তফাজুলৰ ঘৰলৈ যোৱা পথ। ফলত পানীৰে কলৰ ভূৰত মৃতদেহ ঘৰলৈ নিবলৈ এইদৰে মেটেকা গুচাই পথ তৈয়াৰ কৰিবলগীয়া হ'ল পৰিয়ালে। এবুকু পানীত মেটেকা চাফা কৰি এইদৰে বিলাই বিপত্তিৰ মুখামুখি হ'ল পৰিয়াল। আজি ৰাতিপুৱাই আমি বৰভেটি গাঁওবাসী চবেই একেলগে বহিলোঁ। বহি পেলাই এটা সিদ্ধান্ত কৰিলোঁ, তিনিটা প্ৰস্তাৱ আমি লৈছোঁ তাৰ এগেইনষ্টত, যে সেই ল'ৰাজনক আমি আমাৰ ইয়াত কবৰস্থান যিটো আছে তাত আমি জেগা নিদিওঁ, আমাৰ ৰাইজৰ সিদ্ধান্ত এইটো। তাৰপিছত তাৰ জানাজা আমি নপঢ়োঁ আৰু সেই পৰিয়ালটোক আমি সামাজিক হিচাপে এঘৰীয়া কৰিছোঁ। আমি অপৰাধীৰ লগত নাই, আমি সদায় ন্যায়ৰ লগত আছোঁ। ইফালে তফাজুলৰ জানাজাৰ বাবে পথ আৰু কবৰস্থান এৰি দিয়া বাদেই স্থানীয় লোকে কফিনৰ বাবে বাঁহ এডালো নিদিলে কাটিবলৈ। ঘৰৰ সাঁচতীয়া কাঠ আনি তৈয়াৰ কৰিলে কফিন, কিন্তু কবৰস্থানত ঠাই নাই।
বহুপৰ আলাই আথানি হৈ চোতালত পৰি থকাৰ মৃতদেহটো সমাধিস্থ কৰিবলৈ ঘৰৰ পুখুৰীৰ পাৰ কটাৰ বাদে গত্যন্তৰ নাই। পৰিয়ালটোৰ সদস্যসকলে আন কোনো গাঁওবাসী নোহোৱাকৈ নিজৰ মাটিতে জানাজা দিলে ছাত্ৰীৰ ধৰ্ষণকাৰী তফাজ্জুলক। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।